you speed, more you skill. More than I decided. Namaskar guys, this video to Sagaram Dana Shabna Moto Vlogging Chara Vote Cause Boat Late Hoi Gol Apunar Agarata Hutro Hoi Gol Kargil Town Ote Aru Kargil Town Ok Tata Janai Ulaish Lehor Babi Aru Uthagman Deri Hol Plus Luggage Banonte Deri Hoi Gol Then Camping Kuro Gana Suru Eta Lolo Basan finally, Leh-Ladakh Ride. Aru gorom to khubia. Upor gole aru thanda lagibo sage. But bortoman road to khubia kara di ase. Aru aji hol amar day 10. Dos din hoi gol ghor pa ulwa. After ke ulaislu. Aru aji apunar date hol 18. Aru leh puai na ami dos dinot. Wow, kima lai lai ahi ase. Upai nai, yad plan kora mate eku no hai. So, Kargilot apunar geres puha na gol. To, jabalai baji ami ene ke. Bortoman dui pina gos gosne pura ase, but alok dur dua pasote sein. So, hukan hukan hoi jabo, dry dry. Di anhar hua loge leh pai jam sege. Aru ya apuna anhar hoi deri ke. Look, Santa Tamana look at the roof over the gear, don't you? So, bottom of Swami. Pahar tolor section at Goscon or the Higon by said, Logot and Odi Boy said, Aru Pora Golemna Pura dry, Tolot, Governor Goscon, vegetation ever tied. Panito Garbage They are like, yes, I I have a puri dukhana khalo, puri dukhanar kabab. I bhat khawa manhu aru amak eta time holo bhat lage. I have a bhat khawa muskil. Are thaihine kiba ada apunar tula lekhia uri ase ki bostu dhoribo para nai tula himolu bostu dekha nai. But himolu bostu pa jene tula tu uri thake tene uri ase. Yar pra apun ase mul back 25 kilometer 25 kilometers. Nazara sok pahar maza maza arbi roads bad break nai apnar first time Ladakh guli to eku gome bon asil jibonor first time dekhisla apnar 3 idiots movie khonot jetia dekhaisle garit goi thaka tar bisat gom basil o ene ko place ase amar India to live. As he hit height bike slices, so we model as
আৰু মূল বেগ পাবলৈ বেছি দেৰি নাই, তাত গৈ ব্ৰেকফাষ্ট কৰিম আমি। ব্ৰেকফাষ্ট কি আৰু, ব্ৰাঞ্চে হ'ব এতিয়া। গোটেই পাথৰ হ'ব আপোনাৰ, আমাৰ তাত শিলৰ কৰে ভাঙি গ'লে সৰু সৰু কৰিবলৈ, ইয়াত নিজে ওপৰলৈ পৰি পৰি বাগৰি বাগৰি আহোঁতে সৰু সৰু হৈ আছে তলত আহি। লে আৰু 180 কিলোমিটাৰ্ছ দেখাই আছে ইয়াৰ পৰা, আৰামত পাই যাম। তো গাইছ, আহি আহি পাই গ'লোঁ আমি মূলবেগ, আৰু কাৰ্গিলৰ পৰা অলমষ্ট 30-40 কিলোমিটাৰ্ছ হ'ব। এণ্ড বৰ্তমান ৰখিছোঁ, মৰ্ণিং প্ৰায় একো খোৱা নাই, চ' ভাত আৰু আপোনাৰ চিকেন কাৰী অৰ্ডাৰ দি দিছোঁ। বাকী এইপিনে আছে আমাৰ বাইক খাৰা হয়, ৰ'দটো খুবেই বেছি ইয়াত, একদম টেক টেককৈ আপোনাৰ চবত লাগে ৰ'দটো, গৰমো লাগি আছে, প্লাছ মজা আছে আপোনাৰ ৰেষ্টুৰেণ্ট পালোঁ। চ' ভিতৰত চাওক আপোনাৰ এইবিলাক, চব ভিৰবেল চাওক। চ' ৰেণ্ডম ভাগি গ'ল আপোনাৰ বেক চাইডে, সি অহা নাই বৰ্তমানলৈকে, এণ্ড তাৰ সি অহাৰ বাবে ৱেইট কৰিম, আৰু লগতে আমি খানাটো খাই ল'ম, তাৰপিছত আৰু আমাৰ জাৰ্ণি আকৌ কণ্টিনিউ কৰিম। চ' বনি থাকক ভিডিঅ'টোত। চ' খানা পিনা হৈ গ'ল, আপোনাৰ মাংস ভাত দবাইলোঁ, আৰু ভাত লৈছিলোঁ 2 বাতি, আইডিয়া নাপালোঁ কিমান দিব, বেছিকৈ দিলে চ' পূৰা খাব নোৱাৰিলোঁ, এৰি আহিছোঁ। চিকেনো এৰিলোঁ, ইয়াত ইমান খাব নোৱাৰে আৰু নোখোৱা ভাল বেছিকৈ। এণ্ড কেফেটেৰিয়াখনতে আপোনাৰ কৰ্ণাটকা ৰাইডাৰ এজন লগ পালোঁ, কথা পাতিলোঁ বহুত দেৰি, নৰ্থ ইষ্ট আহানা বুলি ক'লে, চ' ক'লোঁ ধুনীয়া ধুনীয়া ঠাইবোৰৰ নাম ক'লোঁ যে আহক মজা জেগা। এণ্ড এইবাৰ ঠাণ্ডাত আহিম বুলি কৈছে, ঠাণ্ডা দিনত নামিকলা আগত আছে, আৰু লামায়ুৰু বুলি ঠাই এডোখৰ আছে, তাতে ডাঙৰ মনষ্ট্ৰী আছে, আমি যাওঁতে পাই যাম। ইয়াৰ পৰা 80 কিলোমিটাৰ্ছ হ'ব মূলবেগ পৰা, আৰু গৰমটো খুব বেছি ইয়াত। বাইকখন যে ৰ'দত থৈছিলোঁ, আপোনাৰ পেট্ৰল একদম ভাপ ওলাই আছিলে, তাৰপিছতে ষ্টাৰ্ট হোৱা নাই গাড়ী, ধুনীয়া লাগিছে এইটো। ত' বাইক ষ্টাৰ্ট হোৱা নাই, চ' আকৌ বাইকৰ টেংকিটো খুলি দিছোঁ, তেতিয়া ভাপখিনি ফুচকৈ ওলাই গ'ল, দেন আপোনাৰ বাইক ষ্টাৰ্ট হ'ল। হেল্ল' হেল্ল' ক'ত থাকি গ'লা? আহা আগত নামিকলা পাছ আছে, তাত ৰখিম। চ' নামিকলা পাছ পাম আৰু, 3 কিলোমিটাৰ্ছ দেখাই আছিলে অলপ আগত। বিকাশে কয় নামি কেলা, নামি কেলা নহয় নামিকলা। চ' এইটো হ'ল আপোনাৰ নামিকলা, এল্টিটিউড 12,198, ইমান হাইট নাই। লে আৰু 150 কিলোমিটাৰ বাকী আছে, বাট গৰমটোৱে অৱস্থা বেয়া কৰিছে, আৰু আমি ভাত খোৱা কেফেটেৰিয়াত থকা দাদাজনক সুধিছিলোঁ, ক'লে দিনত এনেকুৱা গৰম আৰু ৰাতি আৰু ভয়ানক ঠাণ্ডা, দেখোঁতে গম পাইছে গোটেই ডেজাৰ্ট এৰিয়াতে গৈ। এতিয়া ৰখিম বুলি ভাবিছোঁ ক'ৰবাত, কিন্তু চাহ অকণ নাই,
চাহ জেগা পালে অকণমান ৰখি ৰেষ্ট ল'ম। তো আমি পাব লৈছোঁ এতিয়া আপোনাৰ ফতুলা টপ, যিটো এটা পাছত পৰে। ইয়াৰ পৰা আৰু 1 কিলোমিটাৰ বাকী আছে আৰু তলত তেনেকুৱা গৰম আছিলে, ওপৰত তেনেকুৱা গৰম নাই, বতাহটো খুবেই ঠাণ্ডা মাৰি আছে। তো এইটোৱে হ'ল আপোনাৰ ফতুলা টপ, হাইট আছে আপোনাৰ 13,000 সামথিং। ফাটুলাত টপ পাই আহিলোঁ, ফাটুলাত নৰখিলোঁ আৰু এইখিনিতে এটা ধুনীয়া চাহ পৰি আছিলে, চালি এখন বনোৱা আছিলে, ইয়াতে ৰৈ দিলোঁ আৰু ভিউ চাওঁ। এইপিনে আপোনাৰ বৰফ পূৰা ওপৰত, আপোনাৰ মাউণ্টেইনছৰ কালাৰ চেঞ্জ হৈ গ'ল, গোটেই য়েল্ল' য়েল্ল' এইপিনে এইপিনে পুৰা ধূলি টাইপ কালাৰ, কালাৰ চেঞ্জ হৈ গ'ল না, মাটিৰ পৰ্বত আপোনাৰ মূলদানী মাটি। আকৌ এইপিনে য়েল্ল', এইপিনে আপোনাৰ পিংক কালাৰ টাইপ, চৰি বেঙুনীয়া ৰঙৰ ভায়লেট টাইপ, এইপিনে ব্ৰাউন, পুৰা মাল্টি কালাৰ আপোনাৰ। চবকে যাব দিছোঁ, কজ মোৰ ব্ৰেক নাই বাবে বহুত কষ্টকৈ গৈ আছোঁ। এইটো চাওক কেনেকুৱা ডাউন, গিয়াৰ কমাওঁ, ফ্ৰণ্টৰ ব্ৰেকটো মাৰোঁ অলপ অলপ, মাজে মাজে ক্লাটছ, এনেকৈ যাব লাগিব লেহৰলৈকে। যিমানবাৰ টাৰ্ণ লওঁ সিমানবাৰ এটা নতুন লুকছ পাওঁ, নতুন ভিউ পাওঁ, আৰু প্ৰতিটো ভিউয়ে আল্টিমেট আপোনাৰ, যোনটো নেকি হিন্দীতকৈ লাজবাব। বাকী আমাৰ অৰিন্দম ভাই ক'ব পালেগৈ ঠিক নাই, বেচৰা আমাৰ বাবে লাহে লাহে গৈ থাকিব লগা হৈছে। ফ্ৰেণ্ডছ, আহি আহি পালোঁ, কি ঠাই ক'ব নোৱাৰোঁ, লে এতিয়া আপোনাৰ 70-75 কিলোমিটাৰ্ছ বাকী আছে, বাকী ৰৈছোঁ আপোনাৰ, বহুত গৰম লাগিছে, চ' অলপ কল্ড ড্ৰিংকছ চল্ড্ৰিংক খাই লওঁ আৰু বাইক চলাই নাযায় খুবেই মজা। ইয়াতে ফল কিছুমান চিকনি ফল ক'ব নোৱাৰোঁ, কিন্তু মজা ধুনীয়া। সেইকাৰণে আমাৰ বাইক এনেকুৱা ষ্ট্ৰেট ৰাস্তা পাইছিলোঁ আপোনাৰ ছিকিমত লাষ্ট টাইম গুৰুডংমাৰ যোৱা সময়ত, আৰু ফটো চটো উঠিলোঁ পুৰা, এতিয়া লৈ পেলাই ভিউটো চাওক। আৰু সৌ চাইডে আগলৈ আপোনাৰ গোটেই স্ন' কেপ মাউণ্টেইনছ, ষ্ট্ৰেট ৰাস্তা, বহুতেই মূৰত পাইছোঁ, ব্ৰেক নাই যদিও 80 দবাই আছোঁ, আকাশৰ ওপৰত বাইক চলাই থকা যেন লাগিছে আপোনাৰ। ক্লাউডবোৰ চব কি শ্বৰ্ট আছে। চ' ফাইনেলি 10 দিনৰ মূৰত আহি পাই গ'লোঁ লে মানে বাকী আছে আৰু, ইয়াৰ পৰা দেখা পাইছোঁ লে চিটিখন, এইখন হ'ল আপোনাৰ লে চিটি। চ' বলক ফটাফট যাওঁ, এতিয়া হোটেল হাণ্টিং কৰিব লাগিব। গহপুৰতো হাইটত অহাৰ পিছত খুবেই প্ৰব্লেম দি আছে আপোনাৰ, প্ৰেচাৰৰ কাৰণে নে কিহৰ, ঠাণ্ডাৰ বাবে ক'ব নোৱাৰোঁ, অন নহয়, আকৌ বেটেৰী খুলিব লাগে। এইপিনে আছে হেলিকপ্টাৰ আৰু জেট ফাইটাৰ,
আৰু বাকী লাইটিং দেখিব পাৰিছে চাগে লে চিটিৰ অ' এইটো এয়াৰপৰ্ট চাগে ৰাইট চাইডে এয়া মেইন কাম দুটা আছে বাকী আপোনাৰ পাৰ্মিট বনাব লাগিব আৰু বাইকখনৰ ব্ৰেকৰ কাম আৰু বেক চাইডৰ কাম নাই নাই ঠিকে আছে ফ্ৰণ্টৰটো সলাই দিম আৰু অলপ চলপ চেক কৰাই ল'ম দেখিছে মই শ্ৰীনগৰৰ পৰা এখন দোকান নাপালে বাইকৰ গেৰেজ তেনেকৈ আহিব লগা হ'ল চ' আকৌ যদি পেংলং বা নগুৰা বুলি যাওঁ তাতো ছেম হ'ব চ' টাইম হৈ আছে 7:45 আৰু আমি এণ্টাৰ কৰিলোঁ লে চিটি একচুৱেলি মানুহে লে লাডাখ কয় কেনে লে এখন চিটি আৰু লাডাখটো ডিষ্ট্ৰিক্ট হয় এতিয়া চাম হোটেল পাৰিলে মানে হোষ্টেলত থাকিম আৰু ডাঙৰ নেটত চাব দিম